মৰমৰ ছাত্ৰ ছাত্ৰী আৰু বন্ধু বান্ধৱীসকল, আমি জানো স্পিক মানে কোৱা, টক মানে কথা কোৱা, সে মানে কোৱা, টেল মানে কোৱা। অৰ্থাৎ এই চাৰিওটা শব্দৰ অৰ্থই হ'ল কোৱা। কিন্তু এই চাৰিওটা শব্দ আমি একেদৰে একে ঠাইতে ব্যৱহাৰ কৰিব নোৱাৰি। নিশ্চয় এইবিলাকৰ মাজত কিবা পাৰ্থক্য আছে, যি পাৰ্থক্যৰ ভিত্তিত আমি এই শব্দবিলাক বিভিন্ন ক্ষেত্ৰত ব্যৱহাৰ কৰোঁ। আমি আজিৰ এই ভিডিঅ'ত এই শব্দবিলাক কোন কোন ক্ষেত্ৰত ব্যৱহাৰ কৰিব লাগে, কোনটো আৰু ইহঁতৰ মাজত পাৰ্থক্য কি সেই বিষয়ে আলোচনা কৰিম। লগতে এনসাৰ মানে উত্তৰ দিয়া, ৰেপ্লাই মানে উত্তৰ দিয়া, এই দুটা শব্দৰ মাজত কি পাৰ্থক্য আৰু ক'ত ব্যৱহাৰ কৰিব লাগে সেই বিষয়েও ইয়াতেই আলোচনা কৰিম। তেন্তে প্ৰথমতে আহিছোঁ স্পিক শব্দলৈ, যি স্পিক শব্দৰ অৰ্থ হ'ল কোৱা, যাৰ পাষ্ট টেন্স হ'ল স্পোক আৰু পাষ্ট পাৰ্টিচিপল হ'ল স্পোকেন। অৰ্থাৎ আমি স্পিক শব্দটো যিকোনো টেন্সতেই ব্যৱহাৰ কৰিব পাৰি ভাৰ্ব অনুপাতে। এতিয়া কথা হ'ল স্পিক আমি কোন ক্ষেত্ৰত ব্যৱহাৰ কৰিব লাগে। স্পিক শব্দ যেতিয়া আমি ব্যৱহাৰ কৰিম, সেই কোৱা কথাখিনি একপক্ষীয় হ'ব লাগিব। যদি এজনে কথাখিনি কৈ যায় আৰু বাকীবিলাক শ্ৰোতা হয় বা অডিয়েন্স হয়, তেতিয়াহ'লে আমি স্পিক শব্দটো ব্যৱহাৰ কৰিব পাৰি। যেনেকুৱা আই এম স্পিকিং, মই কথা কৈ আছোঁ। হি ইজ স্পিকিং ইন দ্য মিটিং, তেওঁ মিটিঙত কথা কৈ আছে। এই যে তেওঁ মিটিঙত কথা কৈ আছে, তেওঁ নিজে কথা কৈ আছে আৰু বাকী সকলোৱে শুনি আছে। এই ক্ষেত্ৰত স্পিকিং শব্দ ব্যৱহাৰ কৰিব পাৰি। তাৰপিছত আহিছোঁ টক, যিটোৰ পাষ্ট টেন্স হ'ল টকড আৰু পাষ্ট পাৰ্টিচিপল হ'ল টকড। টক মানে কথা কোৱা। এতিয়া এই টকড শব্দটো আমি কেতিয়া ব্যৱহাৰ কৰিব পাৰি? যেতিয়া কোনো আলোচনা দ্বিপক্ষীয় হ'ব বা ত্ৰিপক্ষীয় হ'ব, অৰ্থাৎ কোনো আলোচনাত কেৱল এজনেই কথা নক'ব, আন এজনেও তাৰ লগত কথা কৈ থাকিব লাগিব। আমাৰ অসমীয়াত সাধাৰণতে আলোচনা কৰা অৰ্থত বা এজনে আনজনৰ লগত কথা কোৱা অৰ্থত আমি টক শব্দটো ব্যৱহাৰ কৰোঁ। অৰ্থাৎ এজনে যেতিয়া আনজনৰ লগত আমি কথা পাতোঁ, যেতিয়া দুজনৰ মাজত কথাৰ আদান প্ৰদান হ'ব, তেতিয়া টক শব্দটো ব্যৱহাৰ কৰা হয়। যেনেকুৱা দে আৰ নট টকিং ইচ আদাৰ, সিহঁতে এজনে আনজনৰ লগত কথা কোৱা নাই। তাৰপিছত আহিছোঁ সে, যাৰ পাষ্ট টেন্স ছেইড আৰু পাষ্ট পাৰ্টিচিপল ছেইড। এতিয়া স্পিক মানেও কোৱা, টক মানেও কোৱা, সে মানেও কোৱা। তেতিয়াহ'লে আমি সে শব্দটো আকৌ ক'ত ব্যৱহাৰ কৰিম? সাধাৰণভাৱে যেতিয়া আমি কথা কওঁ, নৰ্মাল স্পিচত সে ব্যৱহাৰ কৰা হয়। নৰ্মাল স্পিচ আকৌ কি? আমি সাধাৰণতে চলা ফুৰা কৰোঁতে, ঘৰত থাকোঁতে, স্কুল যাওঁতে, স্কুলত থাকোঁতে যিবিলাক কথা কওঁ আমি, এনেকুৱা ক্ষেত্ৰত আমি সে ভাৰ্ব ব্যৱহাৰ কৰি কথা ক'ব লাগে। যেনেকুৱা ধৰা আমি যেতিয়া নেৰেশ্যন চেঞ্জ কৰোঁ, কাৰোবাৰ কথা আমি উল্লেখ কৰোঁ, তেতিয়া আমি চেজ বুলি লিখোঁ বা ছেড বুলি লিখোঁ। সেই একেদৰে আমি ক'ব পাৰোঁ হি চেজ কাম হিয়াৰ, তেওঁ কৈছে ইয়ালৈ আহা। এনেকুৱা ক্ষেত্ৰত আমি সাধাৰণ কথা বতৰাত চেজ ভাৰ্ব ব্যৱহাৰ কৰিব লাগে। তাৰপিছত আহিছোঁ টেল ভাৰ্ব লৈ। টেল ভাৰ্বৰ পাষ্ট টেন্স হ'ল টোল্ড আৰু পাষ্ট পাৰ্টিচিপল হ'ল টোল্ড, আৰু ইয়াৰ অৰ্থ হ'ল কোৱা। কিন্তু এই টেল ভাৰ্বটো আমি কেতিয়া ব্যৱহাৰ কৰিম? ধৰা তুমি এটা মিটিঙত উপস্থিত হৈছা আৰু মনে মনে ভাবি আছা যে মই এইখিনি কথা মিটিঙত ক'ম, কিন্তু তুমি কি ক'বা সেইখিনি কিন্তু কোনেও নাজানে। নাইবা ৩-৪জন বন্ধু তোমালোকে বহি আছা, বহি থকাৰ পিছত তুমি ভাবি আছা যে সিহঁতক এটা গল্প শুনাবা, কিন্তু কি গল্প শুনাবা সেইটো কিন্তু বন্ধুসকলে নাজানে। অৰ্থাৎ তুমি নজনা কথা এটা ক'বলৈ গৈ আছা। এনেকুৱা যদি নজনা কথা প্ৰকাশ কৰিব বিচৰা হয় বা কোনোবাই কয় যিটো কথা আনজনে নাজানে, তেতিয়া টেল ভাৰ্বটো ব্যৱহাৰ কৰিব লাগে। যেনেকুৱা আই ৱান্ট টু টেল ইউ এ ষ্টৰী, এনেকুৱা ক্ষেত্ৰত টেল ভাৰ্ব ব্যৱহাৰ কৰিব লাগে। তাৰপিছত আহিছোঁ এনচাৰ লৈ, যাৰ অৰ্থ হ'ল উত্তৰ দিয়া, আৰু ৰেপ্লাই, যাৰ অৰ্থ হ'ল উত্তৰ দিয়া। কিন্তু এনচাৰ আমি কেতিয়া ব্যৱহাৰ কৰিম? কোনো লিখিত প্ৰশ্নৰ উত্তৰ দিবলৈ, নাইবা এনেকুৱা কোনো প্ৰশ্নৰ উত্তৰ মুখে মুখেও দিব পাৰি, যি উত্তৰৰ জৰিয়তে সেই সমস্যাটোৰ সমাধান হয়, এটা সলিউশ্যন থাকে, তেতিয়া আমি এনচাৰ শব্দটো ব্যৱহাৰ কৰিব পাৰি। আৰু কোনোবাই যদি মুখে মুখে উত্তৰ দিয়ে, নাইবা যি উত্তৰৰ যোগেদি কোনো এটা বস্তুৰ সমাধান নহয় বা সলিউশ্যন নহয়, তেনেকুৱা ক্ষেত্ৰত আমি ৰেপ্লাই শব্দটো ব্যৱহাৰ কৰিব পাৰি। যেনেকুৱা যদি কোৱা হয় ৰাইট দ্য এনচাৰ, তুমি উত্তৰটো লিখি দিলা, সেই উত্তৰ লিখাৰ লগে লগে সেই সমস্যাটোৰ সমাধান হৈ গ'ল। কিন্তু যদি তোমাক কোনোবাই সোধে ৰিপ্লাই মাই কুৱেশ্যন, মোৰ প্ৰশ্নৰ
উত্তর দিয়া তুমি উত্তর দিবও পাৰা উত্তৰ নিদিবও পাৰা কিন্তু এনসাৰ যেতিয়া ক'ব তেতিয়া এনসাৰটো লিখি দিব লাগিব বা উত্তৰ দিব লাগিব আৰু সেই সমস্যাটোৰ সমাধান হ'ব কিন্তু ৰেপ্লাইৰ ক্ষেত্ৰত সমাধান নহ'ব পাৰে মৰমৰ ছাত্ৰ ছাত্ৰী আৰু বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'ত এই বিষয়ে আলোচনা ইমানখিনিয়েই যদি তোমালোকৰ ভাল লাগিছে ভিডিঅ'টোত এটা লাইক কৰিবা বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবা আৰু যদি তুমি এই চেনেলত নতুন আৰু চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো সাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেল আইকনটো প্ৰেছ কৰি ৰাখিবা যাতে পৰৱৰ্তী এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক পোনে পোনে তোমাৰ ওচৰত গৈ পায় ধন্যবাদ জয় আই অসম